নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ আজিৰ এই ভিডিঅ'টোত কমপ্লিট ভিটামিনৰ ওপৰত লৈ আহিছোঁ প্ৰথমতে ভিটামিনৰ ওপৰত ব্ৰীফলি পঢ়িম তাৰপিছত এই ভিটামিনৰ ওপৰত যিমানবোৰ কুৱেশ্যন আছে সেইবোৰ কুৱেশ্যন আনিবলৈ চেষ্টা কৰিম ভিডিঅ'টোৱে শেষলৈ চাই থাকিব আৰু আমাৰ সকলোবিলাক ভিডিঅ'ৰে বিডেফ পাবলৈ আমাৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে তাত য'ত ডেছক্ৰিপশ্যনত লিংকটো মই দি দিম তাত গৈ টেলিগ্ৰামত জইন হৈ ল'ব প্ৰথমতে জানি লোৱা হওক ভিটামিন কি বস্তু ভিটামিন এনেকুৱা কিছুমান ছাবচেঞ্চ বা পদাৰ্থৰ গ্ৰুপ যিয়ে আমাৰ দেহৰ গ্ৰ'থ বঢ়াই আৰু ডেভেলপমেণ্ট চেল ফাংচন টিছু এইবিলাকৰ ওপৰত এইবিলাকৰ বাবে আমাৰ ভিটামিন বহু প্ৰয়োজন ডেয়াৰ ট'টেল থাৰ্টিন ডিফাৰেণ্ট টাইপছ অফ ভিটামিন অৰ্থাৎ ট'টেল ভিটামিন তেৰটা আছে আৰু সেই তেৰটা ভিটামিন হ'ল ভিটামিন এ ভিটামিন ডি ভিটামিন ই ভিটামিন কে ভিটামিন বি ৱান ভিটামিন বি টু ভিটামিন বি থ্ৰী ভিটামিন বি ফাইভ ভিটামিন বি ছিক্স ভিটামিন বি চেভেন ভিটামিন বি নাইন ভিটামিন বি টুৱেলভ আৰু ভিটামিন চি এই তেৰটা হ'ল ট'টেল ভিটামিন আৰু এই তেৰটা ভিটামিনক দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল ৱাটাৰ চলিবুল ভিটামিন আৰু এটা হ'ল ফেট চলিবল ভিটামিন ৱাটাৰ চলিবুল ভিটামিনত আছে গোটেই বি গ্ৰুপৰ ভিটামিনবোৰ আৰু ভিটামিন চি এই দুটা আছে ৱাটাৰ চলিবুলৰ ফেট চলিবলৰ আছে ভিটামিন এ ভিটামিন ডি ভিটামিন ই আৰু ভিটামিন কে এই চাৰিটা ফেট চলিবুল ভিটামিন ফেট চলিবল ভিটামিনবোৰ আমাৰ বডীৰ লিভাৰত ষ্ট'ৰ থৈ থাকে কিন্তু ৱাটাৰ চলিবল ভিটামিনবোৰ আমাৰ দেহত ষ্ট'ৰ হৈ নাথাকে ইউৰিনৰ যোগেদি এই ৱাটাৰ চলিবল ভিটামিনবোৰ আমাৰ বাহিৰ হৈ যায় ভিটামিনৰ আৱিষ্কাৰ ঊনৈছশ বাৰ চনত আমেৰিকান বায়'কেমিষ্ট কেচিমিৰ ফাংকে কৰিছিল অৰ্থাৎ ভিটামিন নামটো দেউ দিছিল আৰু তেখেতক ফাদাৰ অফ ভিটামিন থেৰাপী বুলি জনা যায় যদি আমি ভিটামিনবোৰৰ চ'ৰ্চেছবোৰ চাওঁ অৰ্থাৎ কোনটো খাদ্যৰ পৰা কি ভিটামিন পাওঁ সেইবোৰ যদি চাওঁ ভিটামিন এ আমি পাওঁ ব্ৰকলি আপেল গ্ৰেপ মেলন কেৰট ৱাটাৰমেলন মেংগো কি পাৰ্চলি এইবোৰৰ পৰা আমি ভিটামিন এ পাওঁ যদি আমি ভিটামিন ই চাওঁ অলিভ অইল পাম অইল ছানফ্লাৱাৰ চিডছ আলমণ্ডছ ছুইট পটেটো পিনাট আলমণ্ডছ এইবোৰ হ'ল ভিটামিন ইৰ চ'ৰ্চেছ বাকী ভিটামিনৰ চৰ্চেছবোৰ মই টেলিগ্ৰামৰ গ্ৰুপত দি দিম কাৰণ গোটেইবোৰৰ চৰ্চেছবোৰ দিব লাগিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব এতিয়া ভিটামিন তেৰটা ভিটামিনৰ কেমিকেল নেমবোৰ চাও আহক ভিটামিন এৰ কেমিকেল নেম হ'ল ৰেটিনল ভিটামিন ডিৰ কেলচিফেৰল ভিটামিন ইৰ কেমিকেল নেম হ'ল ট'ক'ফেৰল ভিটামিন কেৰ ফিলোকন ভিটামিন বি ৱানৰ থিয়ামিন ভিটামিন বি টুৰ ৰেব'ফ্লেভিন ভিটামিন বি থ্ৰীৰ নিয়াচিন ভিটামিন বি ফেভৰ পেণ্টথেনিক এচিড ভিটামিন বি ছিক্সৰ কেমিকেল নেম পাইৰিক্সিন ভিটামিন বি ছেভেনৰ বায়'টিন ভিটামিন বি নাইনৰ ফলিক এচিড ভিটামিন বি টুৱেলভৰ চাইনক'বেলমিন আৰু ভিটামিন চিৰ কেমিকেল নেম হ'ল এপস্ক'ৰ্বিক এচিড এই কেমিকেল নেমকেইটাও মনত ৰাখিব এইকেইটাও খুবেই প্ৰয়োজন এতিয়া ব'লক আজিৰ কুৱেশ্যনবোৰ আলোচনা কৰোঁ প্ৰথম কুৱেশ্যনটো হ'ল হুইটছ ডাইজিছ ইজ কজড বাই দ্য ডিফিচিয়েঞ্চি অব ভিটামিন এ ভিটামিন এৰ অভাৱত তলুৰ কোনটো ৰোগ হয় ইয়াৰ কাৰণে এন্সাৰি নাইট ব্লাইণ্ডনেছ ভিটামিন চিৰ অভাৱত নাইট প্লেননেন্স হয় বাকী ভিটামিনৰ অভাৱত হোৱা ডিজিজবোৰ মই ইয়াত দি দিছোঁ এইকেইটা মই গোটেই কৈ নাথাকোঁ ল'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় আপুনি স্ক্ৰীণছত মাৰি লওক আৰু পিছত এইকেইটা চাই মনত ৰাখিব নেক্সট কুৱেশ্যন হুইটছ অফ দা ফলিং ভিটামিন ইজ ম'ষ্ট ইজিলি ডেষ্ট্ৰইড ভিটামিন ৱাইল কুকিং নিম্নলিখিত কোনটো ভিটামিন ৰন্ধাৰ সময়ত আটাইতকৈ আটাইতকৈ সহজে ভিটামিন ধ্বংস কৰে এই প্ৰশ্নটোত কি উঠিছে আমি কুকিং কৰাৰ সময়ত বা কুকিং কৰিলেই কিবা এটা বস্তু সেই বস্তুটোৰ ভিটামিন কোনটো ভিটামিন বেছি নহয়ছেই কোনবিলাক বস্তুৰ কোনটো ভিটামিন বেছি নহয়ছেই ইয়াৰ কাৰণে কেঞ্চাৰটোৰ প্ৰতি ভিটামিন চি ফৰ এক্সাম্পল ব্ৰকল পিনাছ এইবোৰ এইবোৰৰ যেতিয়া আমি কুক কৰোঁ ফিফটি পাৰ্চেণ্ট ভিটামিন চি কমি যায় কুৱেশ্যন নম্বৰ টু ডেফিচিয়েঞ্চি অফ হুইটছ ভিটামিন লাৰ্ছ দ্য ৰেট অফ কেলচিয়াম এবজৰচন ফ্ৰম দ্য ফুড কোনটো ভিটামিনৰ অভাৱত খাদ্যৰ পৰা কেলচিয়াম শোষণৰ হাৰ কম হয় ইয়াৰ কাৰেক এন্সাৰটো হ'ব এ ভিটামিন ডি ভিটামিন ডিৰ বেষ্ট চৰ্চ হ'ল ছানলাইট আমি সকলোতকৈ ছানলাইটৰ পৰা বেছি ভিটামিন ডি পাওঁ নেক্সট কুৱেশ্যন হুইথ শব্দা ফলয়িং ভিটামিন হেল্পছ টু কিপ আৱাৰ স্কিন এণ্ড আইচ হেল্থি তলৰ কোনটো ভিটামিনে আমাৰ ছাল আৰু চকু সুস্থ কৰি ৰখাত সহায় কৰে ইয়াৰ কাৰ্য এন্সাৰটো এ ভিটামিন এ ভিটামিন এ আমাৰ স্কিন আৰু চকু সুস্থ কৰি ৰখাত সহায় কৰে নেক্সট কুৱেশ্যন হুইথ শব্দা ফলয়িং ভিটামিনছ আৰু নৰ্মেলি মেড ইন দ্য কিডনিজ তলৰ কোনটো ভিটামিন সাধাৰণতে বৃক্ষত তৈয়াৰ হয় ইয়াৰ কাৰিক এন্সাৰটো হ'ব দি ভিটামিন ডি ভিটামিন ডি আমাৰ বৃক্ষত তৈয়াৰ হয় নেক্সট কুৱেশ্যন দ্য কমনলি ইউজ ভিটামিন বি কমপ্লেক্স ইজ কনষ্টিটিউটেড অফ হাউ মেনি ভিটামিনছ সাধাৰণতে ব্যৱস্থিত ভিটামিন বি কমপ্লেক্সটো কিমানটা ভিটামিনেৰে গঠিত ইয়াৰ কাৰিক এন্সাৰটো হ'ব এ এইট আমি জানো ভিটামিনক দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে ৱাটাৰ চলিবল ভিটামিন আৰু আন এটা হৈছে ফেট চলিবল ভিটামিন ৱাটাৰ চলিবলত ট'টেল নটা ভিটামিন আছে ভিটামিন চি এটা আৰু আঠটা ভিটামিন বি আৰু এই আঠটা বি ভিটামিনক একেলগে বি কমপ্লেক্স বা ভিটামিন বি কমপ্লেক্স বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইচ ভিটামিন ইজ অলছ' ন'নেছ এণ্টি ষ্টেৰিলিটি ভিটামিন কোনটো ভিটামিনক এণ্টিষ্টেৰিলেটিভ ভিটামিন বুলিও কোৱা হয় ইয়াৰ কাৰেক এনচেপটো হ'ব ভিটামিন এ ভিটামিন ইক এণ্টিষ্টেৰিলেটিভ ভিটামিন বুলি কোৱা হয় হুইটছ ভিটামিন ইজ এবাণ্ডেণ্ট ইন চাইট্ৰাছ ফুইটছ চাইট্ৰাছ ফলত কোনটো ভিটামিন প্ৰচুৰ পৰিমাণে থাকে ইয়াৰ কাৰেক এনচেপটো হৈছে ভিটামিন চি ভিটামিন চি অলছ' ননেজ এবজৰবিক এচিড এইটো মনত ৰাখিব ভিটামিন চিক এবজৰ্বিক এচিড বা কেমিকেল নেম হ'ল এবচৰ্বিক এচিড আৰু ভিটামিন চিৰ ডেফিচিয়েঞ্চিৰ অভাৱত কি ৰোগী আমাৰ স্কাৰ্বি ৰোগ হয় এইটো মনত ৰাখিব নেক্সট কুৱেশ্যন হুইটছ অব্দা ফলয়িং ভিটামিন ইজ টক'ভেৰল তলৰ কোনটো ভিটামিনক ট'ক'ভেৰল বুলি কোৱা হয় ইয়াৰ কাৰেক এন্সাৰটোৰ প্ৰতিবাদী ভিটামিন ই ভিটামিন ইক টক'ভেৰল বুলি কোৱা হয় অৰ্থাৎ ভিটামিন ইৰ কেমিকেল নেম হ'ল টক'ভেৰল নেক্সট কুৱেশ্যন ডেফিচিয়েঞ্চি অফ হুইটছ অফ দ্য ফ্লয়িং ভিটামিনছ কজেছ পাৰনিচিয়াছ এনিমিয়া তলৰ কোনটো ভিটামিনৰ অভাৱত ক্ষতিকাৰক ৰক্তহীনতা হয় ইয়াৰ কাৰিক এন্সাৰটো হৈছে ভিটামিন বি টুৱেলভ ভিটামিন বি টুৱেলভৰ অভাৱত পাৰনিচিয়াছ এনিমিয়া হয় নেক্সট কুৱেশ্যন দ্য কেমিকেল নেম অফ ভিটামিন বি টুৱেলভ ভিটামিন বি টুৱেলভৰ ৰাসায়নিক নাম কি ইয়াৰ কাৰেক এন্সাৰটো হৈছে চায়ান' কপালেমিন চায়ান' কপালিমিন হ'ল ভিটামিন বি টুৱেলভৰ ৰাসায়নিক নাম নেক্সট কুৱেশ্যন দ্য ষ্টাডি অফ ভিটামিন ইজ নন এজ ভিটামিনৰ অধ্যয়নক কি নামেৰে জনা যায় ইয়াৰ কাৰেক এন্সাৰটো হ'ব এ ভিটামিনজি ভিটামিনলজি বুলি ভিটামিনৰ ষ্টাডীক জনা যায় নেক্সট কুৱেশ্যন ইন ৱেচিয়াৰ ভিটামিন এ ৱাজ ডিচকভাৰ্ড কোনটো চনত ভিটামিন এ আৱিষ্কাৰ কৰা হৈছিল ইয়াৰ কাৰেক এন্সাৰটো হ'ব ডি নাইণ্টিন টুৱেলভ ঊনৈছশ বাৰ চনত ভিটামিন এ আৱিষ্কাৰ হৈছিল নেক্সট কুৱেশ্যন ৰেটিনল ইজ দ্য চাইণ্টিফিক নেম অফ হুইটছ ভিটামিন ৰেটিনল কোনটো ভিটামিনৰ বৈজ্ঞানিক নাম ইয়াৰ কাটেক এঞ্চাৰটো হ'ব বি ভিটামিন এ ভিটামিন এৰ কেমিকেল নেম হ'ল ৰেটিনল আজিৰ ভিডিঅ'টোত এইকেইটাই কুৱেশ্যন আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব